নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজি ডিএলএড এক্সামৰ কুৱেশ্যনসমূহ আমি ডিছকাছ কৰি আছিলোঁ এটা ভিডিঅ' আমি আলোচনা কৰিলোঁ তাত আমি 16টা প্ৰশ্ন কি কি প্ৰশ্ন আহিছিলে তাৰ উত্তৰৰ সৈতে আলোচনা কৰিলোঁ এই ভিডিঅ'টোত আমি বাকী আন কেইটামান প্ৰশ্ন লৈছোঁ প্ৰথম এটা প্ৰশ্ন আছিলে যে -1 আছিলে ইয়াৰ ওপৰত পাৱাৰটো যিটো আছে সেই পাৱাৰটো যদি যুগ্ম সংখ্যা হয় তেতিয়া কি হ'ব ইয়াৰ আনচাৰটো 1 হ'ব এইটো শুদ্ধ উত্তৰ আছিলে তাৰপিছত আৰু এটা প্ৰশ্ন আছিলে কোনো এটা সংখ্যাৰ 51টো যদি 714 হয় তেন্তে সেই সংখ্যাটোৰ 28% কিমান হ'ব ইয়াৰ আনচাৰটো 392 যিটো অপশ্যন আছিলে এইটো অপশ্যনটো শুদ্ধ হয় তাৰপিছত নেক্সট এনেকুৱা ধৰণৰ এটা প্ৰশ্ন আছিলে এটা দীঘল প্ৰশ্ন প্ৰশ্নটো আছিলে এনেকুৱা ধৰণৰ এখন খেলপথাৰৰ ঘূৰণীয়া এখন খেলপথাৰৰ চাৰিওপিনে এটা বৃত্তাকাৰ পথ আছে খেলপথাৰখনৰ গাড়ীয়ে এবাৰ ঘূৰিবলৈ চুনিয়াক 18 মিনিট লাগে আৰু ৰবিক 12 মিনিট সময় লাগে তো একেলগে যাত্ৰা আৰম্ভ কৰিলে তো কিমান মিনিটৰ পিছত আকৌ মানে আগৰ ঠাইটো ঘূৰি পাৰিব তেনেকুৱা ধৰণৰ প্ৰশ্নটো আছিল প্ৰশ্নটো ঠিক ভালকৈ মোৰ মনত নাই এনেকুৱা ধৰণে হয় কিন্তু আৰু এই প্ৰশ্নটোৰ উত্তৰটো 36 যিটো অপশ্যন আছিলে সেই অপশ্যনটো শুদ্ধ উত্তৰ হয় 36 মিনিট তাৰপিছত নেক্সট এটা প্ৰশ্ন আছিলে যে এইটো আছিলে কোৰ্ট আছিলে কোৰ্টৰ লগত জাষ্টিচ আছিলে স্কুলৰ লগত কি আছিলে তো স্কুলৰ লগত এডুকেশ্যন যিটো অপশ্যন এইটো শুদ্ধ তাৰপিছত নেক্সট আৰু এটা প্ৰশ্ন আছিলে কোনখন দেশৰ সংবিধান লিখিত নহয় এই প্ৰশ্নটোৰ উত্তৰটো হৈছে ইংলেণ্ড তাৰপিছত আৰু এটা প্ৰশ্ন আছিলে তলৰ কোনটো বহুবচন কিবা কিবি আছিলে তুমি তেওঁ তেনেকুৱা ধৰণৰ প্ৰশ্ন আছিলে অপশ্যন আছিলে তাৰ ভিতৰত সিহঁতটো শুদ্ধ উত্তৰ আছিলে তাৰপিছত নেক্সট আৰু এটা প্ৰশ্ন আছিলে পানীটো লগাই দিয়া অৰ্থটো মানে নেদেখা বিপদ তাৰপিছত এটা অংক আছিলে এই অংকটোত ঠিক প্ৰশ্নটো মোৰ ভালদৰে মনত পৰা নাই কেনেকুৱা ধৰণৰ আছিলে প্ৰশ্নটো যদি আপোনালোকৰ কাৰোবাৰ মনত আছে কমেণ্টত জনাবচোন কেনেকুৱা ধৰণৰ প্ৰশ্ন আছিলে এনেকুৱা ধৰণৰ অনুপাত আছিলে মানে অনুপাতটো 2:10 যোগ কৰিলে তেনেকুৱা ধৰণৰ কিবা এটা প্ৰশ্ন আছিলে তাৰপিছত আৰু এটা মেথছৰ প্ৰশ্ন আছিলে এনেকুৱা ধৰণৰ দুটা সংখ্যাৰ বৰ্গৰ পাৰ্থক্য 180 আছিলে সৰু সংখ্যাটো বৰ্গ ডাঙৰ সংখ্যাটো 8 গুণ ধৰা সংখ্যা দুটা উলিয়া এই প্ৰশ্নটোৰ আনচাৰটো 18 আৰু 12 যিটো অপশ্যন আছিলে এই অপশ্যনটো শুদ্ধ হ'ব মেথছৰ প্ৰশ্নখিনি লেভেলটো অকণমান হাই হ'ল মানে এইখিনি মানে এনেকুৱা ধৰণৰ এই মেথছবিলাক হ'ল ক্লাছ টেনৰ কিতাপৰ পৰা দি দিছে ডাইৰেক্ট তাৰপিছত আৰু এটা প্ৰশ্ন দিছে এই প্ৰশ্ন 7ডাল পেঞ্চিল আৰু 5টা পেনৰ দাম 46 টকা 5ডাল পেঞ্চিল আৰু 7টা পেনৰ দাম 50 টকা হ'লে এটা পেঞ্চিল আৰু পেনৰ দাম কিমান তো এই পেঞ্চিলৰ দামটো 3 আৰু পেনৰ দামটো 5 এইটো অপশ্যনটো শুদ্ধ উত্তৰ হয় তাৰপিছত নেক্সট আৰু এটা প্ৰশ্ন আছিলে গণিতৰে এনেকুৱা ধৰণৰ ইয়াত এই মানটো দিছে 150 তো এই এক্সৰ মানটো সুধিছে এক্সৰ মানটো 50 আৰু এই ৱাই মানটো 77 হয় তাৰপিছত আৰু এটা প্ৰশ্ন আছিলে সুতৰ সৰল সুতৰ অংক প্ৰশ্নটো এনেকুৱা ধৰণৰ আছিলে 4500 টকা বছৰি 5% সুতৰ হাৰত 2.5 বছৰৰ সুত কিমান তো এই প্ৰশ্নটোৰ আনচাৰটো হয় 562.50 টকা তো এই ভিডিঅ'টোত এইখিনি প্ৰশ্ন আছিলে আৰু যদি কিবা প্ৰশ্ন মনত পৰে তেনেহ'লে নেক্সট ভিডিঅ'ত আলোচনা কৰিম ধন্যবাদ